ইতিমধ্যে আমি পালোহি কলেজ বহুত মজা লাগিছে, এইটো এণ্ট্ৰি হয় বহুত মজাতে আহিছে, আপুনি নিজাছ পাইছে, বহুত দেৰি হৈ গ'ল, আনিছোঁ মই চাৰে দহটা পাতিব পাৰ হয়, কিন্তু আমি চাই থাকোঁ আপোনালোকে যে জাছ পাইছোঁ, মজা লাগিছে, বহুত ডেঞ্জাৰ বনাইছে। হেল্ল' দোস্তো, ৱেলকাম টু আৱাৰ ইউটিউব চেনেল ডি টিভি ক্ৰিয়েশ্যন। চ' আজি আমি আছোঁ দুলীয়াজান মহাবিদ্যালয়ৰ সন্মুখত, আৰু আপোনালোকক দুলীয়াজান মহাবিদ্যালয়ৰ আপোনাৰ সোণালী যন্ত্ৰৰ কিছু দৃশ্য দেখুৱাবলৈ গৈ আছোঁ। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব, তেন্তে ব'লক আমি যাওঁ দুলীয়াজান কলেজ। হেল্ল' আমি দুলীয়াজান কলেজৰ ভিতৰতে আছোঁ আৰু এইবিলাক আৰু চাই আছোঁ, আৰু আপোনাক মই চিনেমেটিক শ্বট কেইটামান দেখাইছোঁ আগতে, আপুনি চাই লওক মোৰ লগত এইবিলাকে আৰু ফটো মাৰি আছে, পূৰা খোজ আছে কেইটা, তো আপোনালোকে চাই থাকক ভিডিঅ'টো, ভাল লাগিব আপোনালোকক। আৰু ট্ৰেণ্ডিং হৈ আছে এইটো এতিয়াতো মহাবিদ্যালয় কাৰেণ্ট গল্ডেন জুবলী চেলিব্ৰেট হৈ আছে, তাতো হৈ আছে চেলিব্ৰেট, চব দেখাম, আপুনি চাই থাকক চিনেমেটিক লুকছ, ঠিক আছে। তো যেতিয়া আমি আহিছিলোঁ কলেজৰ ভিতৰত সোমাইছিলোঁ, তেতিয়া আমি বহুত মজা বস্তু দেখাইছিলোঁ আৰু দেখিছোঁ, মানে এইটো আপোনাৰ দেখাবলৈ বহুত ইচ্ছা কৰিছোঁ, আপুনি চাওকচোন, অ' মা মোৰ চেহেৰাত চাগে আপোনাৰ ৰং বিৰং কালাৰ দেখিছে, এতিয়া আপুনি ৰিয়েলকৈ দেখিব কেলৈ আহিছে কালাৰটো, সেইটো চাওক, অ' মাই গড, টাৱা লাগিছে, টাৱা লাগিছে নাই, টাৱা লাগিছে, মা কচক চল কলেজ ইমান চেঞ্জ হ'ব ভবাই নাছিলোঁ, মজা বঢ়িয়া লাগিছে। আমি অলপ সোমাই আহিছোঁ দেই, আমি অলপ সোমাই আহিছোঁ পানীটো চাবলৈ, তো এইটো চব মোৰ ওচৰতে আছে পানীটো, বহুত ঠাণ্ডা, নালাগে হয়তো ফ্লাছ, মোৰ কাৰণে ফ্লাছ আছে এইটো, তো এতিয়া আপুনি চাওক মই কেইটামান বস্তু দেখাম, সেইখিনি আৰু পানী ৱাটাৰফলটো দেখিলে আৰু এইবিলাক নৰ্মেল কথা, তো এইবিলাক গৈ আছোঁ। এটা টাইম আছিলে, এটা টাইম আছিলে যেতিয়া আমি এখন কলেজতে পঢ়িছিলোঁ, এইবিলাক ৰুমত পঢ়িছিলোঁ, এতিয়া কলেজবোৰ চেঞ্জ হৈ গ'ল, পূৰা চেঞ্জ হৈ গ'ল, পূৰা চেঞ্জেই হৈ গ'ল, আৰু এইবিলাকে কলেজত পঢ়িছিলোঁ আৰু আমি, এইখিনি কলেজত পঢ়ি এইবিলাক চব। আমি এতিয়া চিকেন খাই মানে চিকেন চাওমিন খাম বুলি ভাবিছোঁ, যে ভয়েচ চাওমিন, এতিয়া মোৰ লগত আছে আমাৰ দাদা চৈত্যজিত আৰু আমাৰ এইজন চিকেন ডি টিভি দাদা, ভাল, আৰু এইজন এতিয়া আমি চিকেন অলপ চাওমিন খাম, ভেজ চাওমিন, বহুত ভোক লাগিছে, থাইৰ চাই দিলে আহিলোঁ, এতিয়া চালোঁ আপোনালোকে চালে চাগে কি কি হ'ল, আৰু এনেকৈ গৈ আছে আৰু লাহে লাহে, আপোনালোকে চাই থাকক, ঠিক আছে।
ভিলা চাওমিন খাই আছোঁ, আপুনি থাকিব পাৰে চাওমিন ইয়াতে আৰু দুলীয়ান কলেজৰ আগত বহি থাকে চাওমিন অলপবিলাক, মানে কি ক'ব পইচা ক'ব ধান দে গম পাইছে নাই, এতিয়া খাই আছো এতিয়া চাৰক। আমি আপোনাৰ কলেজখিনি গোটেই তৰ কৰিলোঁ, এতিয়া আপুনি বোলো মেইন পেণ্ডেলৰ ওচৰত কিমান মজা বনাইছে, কিমান মজা আছে, আপুনি চাউণ্ড ছিষ্টেম চাব নাই বাৰু, হিলি যাব পৰা আমিতো হিলি গৈছোঁ যাব পাৰে, এতিয়া চাই থাকক আপোনালোকে। কলেজখন কেইবছৰ হ'ল আপুনি এবাৰ চাব পাৰে, মানে চাব ঠিক আছে, কলেজটো কিমান কিমান ভাল, কিমান বেষ্ট, কিমান পুৰণা চাব। সোণালী জয়ন্তী বুলি ইয়াত পুৰা একদম গান গোৱা বুলি হৈ আছে চাব পাৰে, ইয়াত পুৰা ধুনীয়াকৈ চাৰ আমি এইয়াত আছোঁ আৰু অলপমান দেৰি থাকিম আৰু যামগৈ, আজি বিশেষ একো খাচ নাই, লাষ্টৰ দিনাখন খাচ আছে, ত' আজি ইয়াৰ আজি কেই তাৰিখ, আজি 28 মেইন তাৰিখ 30 তাৰিখে আছে, এতিয়া 28 তাৰিখ হৈছে, এতিয়া আৰু নৰ্মেল হৈ আছে আৰু অলৰেডি গান চান এনজয় কৰিছোঁ আৰু এতিয়া লোকেল লোকেল ছিংগাৰ আৰু লোকেল লোকেল যিবিলাক আগতে ইয়াত পঢ়ি যোৱা টিচাৰবিলাক পঢ়ি যোৱা ছাত্ৰবিলাক সেইবিলাকে আহি কিনে গান গাই ধুনীয়াকৈ চাব পাৰে আপুনি অলপমান। পপকৰ্ণ খাব, পপকৰ্ণ খাব, কোনোবাই পপকৰ্ণ খাব যদি খাই ল'ব পাৰে, বৰ সস্তাত বিকে ইয়াত পপকৰ্ণ লৈ লওঁ, পপকৰ্ণ পপকৰ্ণ লৈ লওঁ, পপকৰ্ণ লৈ লওঁ, হাঁ কৈছে বলে থে আপ মাংসতে যাব, পইচাই নাই কৰ খাব। কামুলি ছাৰৰ গ্ৰন্থ আমি জেগাত বহি আছো, গ্ৰন্থ বিলাস কিবা এটা হয় আৰু বহি আছো আৰু মজা লাগিছে, এতিয়া অলপ চলপ চালোঁ বহুত ধুনীয়া ধুনীয়া বস্তু খাবলৈ বিকিছে কিন্তু পইচা নাই, বহুত দুখ আছে আমাৰ লাইফত, তো মানি নমানি মানিলে কিবা কৈছে কৈছে আপুনি কেলে ক'ব নাই, তো ইমান ধুনীয়া ল'ৰা এইখিনি তো এতিয়া হৈ গ'ল আৰু, বহুত দেখা বহুত খা বহুত চালোঁ বহুত কৰি, এতিয়া ডাইৰেক্ট যাবলৈ হৈছে আৰু মই এতিয়া যামগৈ আৰু ভাবিলোঁ, আজিলৈ ভিডিঅ'টো ইমানেই আৰু যাম আৰু।
এটা ভিডিওটা সমাপ্ত করো আর এটা যাও আর ডাইরেক্ট বাইক লম আর ফুটি মারো ঘরে মানে দাদা কি করে ভাল লাগলে না থাকি অল্প হলেও মজা ভাল লাগলে হ্যাঁ দাদা কেন হোক কেন আহিলে বঢ়িয়া তেনে আজিলে আর থাকো আর আপনি ভিডিওটা যদি ভাল পায় তাহলে কি করবো লাগে আপনার কাছে সব গম পায় তো এই ট্রেন্ডিং ভিডিও হব যেন পাইছো আর কারণ এটা গোলে যদি চলি আছে জানি তো আপনাদের যদি ভাল পায় তাহলে চাবো আর শেয়ার সাবস্ক্রাইব।